মই জলে যাম মোৰ খুচি ধনী ইমান দণ্ডু পাই শুনিব নাপায় না কিন্তু হে সন্ধাই সন্ধাই এবলতে ওলাই যাওঁ দেখিয়ে শুনিছোং ক তইতো কাম কৰ কোনে ক'লে যাই চাই থাকিব নালাগে দুখীয়া ঘৰ পৰা অহা যে তোৰ মন ভুনো দুখীয়া মোক কোনো বাও নাপায় এখন ঘৰত ধনী ঘৰলে বিয়া দিলুং বুলি আইহঁতৰ যে ইমান জৰ লাগিছে মইহে জানিছো মই কিমান কষ্টত আছো তাকতে কবা দুখীয়া ভিখাৰী এটালৈ যোৱা হলেও বাৰু হৈছিলে কমচে কম জীয়াই থকা স্বাধীনতাখিনিকেই পালুং হেলে এখন ঘৰত মোৰ নন্দাজনী আৰু বিয়া নোহোৱা বাইদেউজনীয়ে মানে প্ৰধানমন্ত্ৰী কতে থাকে হেন্তে যি কয় হেখায়ে হব আকৌ দুখীয়া বুলি হেকাতন সোপা আছে কি হৈছে তোৰ ভেবেলি চাক ভনীজনী কেনি যাওঁ বুলি শুনিছো এনেকে কৈছে ভেবেলি তই দুখ নকৰিবি চব বাৰু হ'ব এদিন চাবি চব বাৰু হ'ব দেই ময়ো হেখায়ে বিচাৰোঁ শাকত নিমখ নিদিলি যে খেতনি কম মতা কথা ভাবি আছিলি আজি তোৰ ক'বাত ভুল হৈছে হপাই বাই মইতো নিমখ দিছিলো জোখা হৈছে বুলিয়ে কৈছে আইহঁতে হেন্তৰ জিভা বুনহেত বেয়া হ'ল ভাতখনো কেলে ইমান পেল পেলি আকৌ খাই খাই উমৈ আহিছে দুখীয়া ঘৰ পৰা অহা যে ক'তনো জানিবি ধনী ঘৰ নীতি নিয়ম কি যে হ'ব দেহি মোৰ দুৰ্ভগীয়া জীৱন কেতিয়াবা নিমখে কেতিয়াবা চোকা কেতিয়াবা ভাত পেলপেলীয়া কেতিয়াবা টান অমুক শাক নেখাম তমুক শাক নেখাম কিটো যে জীৱনৰ এইটো বোৱাই কি হৈছে মাতে তোৰ গা বেয়া নাই কিটো গা বেয়া নহয় আই মই বুজিছোঁ বোৱাই মোৰ এই ল'ৰা দুজনীয়ে তোক বৰ কষ্ট দিছে কি কবি আৰু মোৰে গাত দুখ বাৰু শিক্ষা দিব নোৱাৰিলোঁ অহংকাৰী হ'ল তই চিন্তা নকৰিবি তোৱে সুখ হ'ব এদিন চবতছে বেছি কথা এষাৰ কওঁ না বোৱাই কি আই মোৰ এজনী বাই শাহু আছিল মোকো বৰকে কষ্ট দিছিলে অমুকলে নেযাবি তমুকলে নেযাবি আজি শাক বেয়া কালি ভাত বেয়া মুঠতে শান্তি নাই মৰি গ'লগে খালি এদিনো বেমাৰতো মোক ভাতকেইটা সিজাই দি নেপালে ভাত সিজোৱা কথা দৌৰিতে হাতখিনিকো কাটি দি নেপালে অকল নিন্দা মৰি গ'লগে তো এদিনো যে ভাতখিনি বাও বুলি কৈ নেপালে আৰু দুজনীমান লগৰ হ'লেই পচচা মোৰ ল'ৰা দুজনীও জেঠায়েকৰ কতেই হ'ল মোৰে ভূত চব মোৰে ভুল সেই ভুল পাৰিছোঁহে কেতিয়াবা আকৌ এসপ্তাহলৈকে মুখখন বুন্দা কৰি থৈ দিয়ে যে মাতিলোঁ উঠটোকে নিহিলে বৰ কষ্ট পাওঁ আকৌ আই দুখ নকৰিবি মই আছোঁচোন এদিন বুজি পাব হেল্ল' আই কিটোহে কৈছ মোৰ বাওকে আছোং দে আই হ'ব থৈছোং আজি ইমান দিনৰ মূৰত যে আইৰ লগত কথা পাতিছোং বৰ বাও লাগিছে আজি মোৰ মনটো ঐ ভেবেলি গছ হবো চফা কৰ আজি মোৰ লগৰ আহিব হ'ব বাৰু বাইদেউ মই চফা কৰিম বৰ দলীয় আলহী আহিব না কি সেইবোৰ বাদ দে আহিলে জানিবি আছো আৰু আজি ভাতকেইটা বাৰুকে সিজাবি দুখীয়া ভিখাৰী মছলা চছলা বেছিকৈ দিবি নাই বোলাকতে এফি নিদিবি হ'ব বাৰু বাইদেউ বাৰুকে সিজাম দেই আজি মই মছলা চছলা ৰহকৈ দি পিনি সিজাম দেই আলহী ওলাই যাবলৈহে পালে ওলাই আহিলিয়ে নাদিলানি ক ভুমলৈ যাওঁ সেনেকৈ নকবি ক বাইদেউ বজাৰ পৰা আহোঁগৈ বুলি ভাবিছোঁ মই ফিৰে ইমান দিন যে না যোৱা বজাৰ দেখি বস্তু কেইটামান দৰকাৰ আছিলে লৈ আনোগৈ বুলিহে ক পয়েৰক লগ কৰিবলৈ যাওঁ নেযাওঁ মই ক'লোঁ নেযাওঁ ঘৰলৈ যাওঁগৈ কিখন যে শুনিব পাইছোঁ ভনী ক'বালৈ যাওঁ নে কিটো সদায়
নাথাকিবি মোৰ লগত এবাৰ দেখাগে সদায় এইবোৰতে ওলাই যাওঁ তই ভনী মোৰ যে বেছি চিন্তা হৈ গ'ল আজিকালি দিনকাল ভুনো আগতে নহয় যে যিকোনো তই অকলে নাযাবি দেই ভনী তোৰ কাম কৰচোন নিজৰ কথা ভাব অকল ইমান ভাল ঘৰত এপাক ঘূৰিলেই তোৰ গধূলি হৈ যাব মোক কলে যায় অকলে নাযায় বুলি অকল চাই থাকিবি ময়ো আজি চাওঁচোন ভনী মোক কলে গৈছে মোক নিজৰ বুলি নাভাবিলেও মই নিজৰ বুলি ভাবোঁ ইমান গধূলিখন সি সদায় ওলাই যায় মোৰতো চিন্তা লাগে মোক বদনাম কৰিব এতিয়া এইটোৱে লগৰ বুলিহে আহিছিলো বাৰ্থডে খাবলৈ একো নহয় পাগলী তোক এঠিকে মৰমহে কৰিব বিচাৰিছো অৱস্থাটো নাহিল আকৌ মই বৌৱে বুজি পালি লাজ নাই তোৰ হা বান্ধৱীৰ ওপৰত এনেকুৱা অত্যাচাৰ কৰিবলৈ সঁচাকে দেই তহঁতৰ মতা মানুহবোৰক বিশ্বাস কৰিবলৈ টান ক'ত কি কৰি দিব পাৰ একো ঠিকনা নাই সেইকাৰণে তোক মই সদায় মুদি থাকোঁ কলে যাওঁ বুলি ভনী এতিয়া বুজি পালিতো বুজিলোঁ বৌ মোক ক্ষমা কৰি দিবি দেই আজিৰ পৰা এনেকুৱা নকওঁ আৰু দেই আজি তই নহা হ'লে মোক হ'ব এতিয়া কান্দি লাভ নাই যি হ'ল পাহৰি যাবি দেই আজিৰ পৰা গধূলি অকলে ওলাই নাহিবি মই কৈয়ে থাকোঁ সদায় আজিকালি দিনকাল ভুল বাৰু নহয় চলে গ'লো ঘৰত শুধি যাবি দেই হ'ব বৌ মই বৰ লাজ পাইছোঁ আজি দুখীয়া বুলি তোক যে ইমান বদনাম গালোঁ তোক আজি তয়ে মোক বচালি লাজ পাইছোঁ আজি বৌ লাজ পাইছোঁ হ'ব এতিয়া আৰু কান্দি নাথাকিবি দুখ কৰি নাথাকিবি মনত খালি ঘৰত নকবি আজি ঘটনাটোৰ কথা নহ'লে চবেই চিন্তা কৰিব নহয় দেই হ'ব বৌ দুমুনি আহিলি বাবা আজিকালি চোন ৰাতিও ঘূৰি ফুৰিব পৰা হ'লি বাবা দিন দাঙিনি কথা মুখখন আছে বুলি যি টি বকি নাথাকিবি বাইদেউ সময় থাকোঁতে নিজৰ সলনি কৰ নহ'লে তোৰ মোৰ কতে এদিন হ'ব আজি বৌ নথকা হ'লে হ'ব ভনী সেইবোৰ নাও কৈ থাকিব নালাগে দেই বৌ এতিয়া ভাত কেইটামান খাই ল'বি আৰু কাইলৈ বাইদেউ বাৰ্থডে নাই জানো বাৰ্থডে কাৰণেও আমি কিবা কিবি বনাব লাগে নহয় না বৈ ভনী বৈ ভিতৰলৈ যাম আমি দেই